মহানগৰীৰ বিদ্যালয়েৰ প্ৰধান শিক্ষকক হত্যাৰ চেষ্টা। প্ৰধান শিক্ষক প্ৰাণজিৎ সাউদক ডেগাৰেৰে আক্ৰমণ। পদ্ম দাস নামৰ এজন লোকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। বিদ্যালয়লৈ গৈ থকা অৱস্থাত প্ৰধান শিক্ষকক আক্ৰমণ, চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি শিক্ষকক আক্ৰমণ। ফৰেস্ট গেটৰ শান্তিনগৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। পদ্ম দাসৰ আক্ৰমণত আহত হয় প্ৰধান শিক্ষক প্ৰাণজিৎ সাউদ। আক্ৰমণত বাধা দিবলৈ অহা এগৰাকী মহিলাও আহত হয়। ঘটনা সন্দৰ্ভত নুনমাটি থানাত এজাহাৰ দাখিল। পূৰ্বেও প্ৰধান শিক্ষকজনক আক্ৰমণৰ চেষ্টা চলাইছিল পদ্মই। পদ্মৰ বিৰুদ্ধে পূৰ্বে কেইবাবাৰো এজাহাৰ দাখিল কৰিছিল প্ৰাণজিৎ সাউদে। পদ্ম দাসৰ বিৰুদ্ধে নুনমাটি আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ, আৰু যাৰ বাবে বাৰে বাৰে এইজন পদ্ম দাসে হাতত দা তুলি লয় আৰু প্ৰধান শিক্ষক প্ৰাণজিৎ সাউদক বাৰে বাৰে আক্ৰমণৰ চেষ্টা চলাই আহিছে। পুনৰ এবাৰ হত্যাৰ চেষ্টা চলাইছে অভিযুক্ত পদ্ম দাসে। কি সংঘাত দুয়োৰে মাজত, যাক লৈ এনেদৰে বাৰে বাৰে আক্ৰমণৰ বলি হৈছে প্ৰধান শিক্ষক প্ৰাণজিৎ সাউদ, সেয়া এতিয়াও জানিব পৰা হোৱা নাই। যোৱাকালি মই 8:30 বজাত ঘৰৰ পৰা বিদ্যালয়লৈ আহি আছিলোঁ। ঠিক সেইখিনি সময়তে পদ্ম দাস নামৰ ব্যক্তি এজনে মোক আহি অতৰ্কিতে আক্ৰমণ কৰে, আৰু তেওঁৰ বায়েকৰ ঘৰত লুকাই থোৱা ডেগাৰ এখন লৈ আহি পেলাই মোক আক্ৰমণ কৰে। আৰু তেতিয়া মই গাড়ীৰ ভিতৰত সোমাওঁ, গাড়ীখন চলাবৰ কাৰণে মই কৰোঁ। তেতিয়া মানে গাড়ীৰ গ্লাছ বন্ধ কৰি দিওঁ আৰু গাড়ীৰ দৰ্জাখন লক কৰি দিওঁ। তেতিয়া মানে তেওঁৰ ডেগাৰ এখনেৰে মোৰ গাড়ীৰ গ্লাছখন সম্পূৰ্ণ ভাঙি দিয়ে আৰু মোক প্ৰাণে মৰাৰ কাৰণে চেষ্টা চলায়। তাৰপিছত মই তেখেতক ধৰিলোঁ, ধৰি পেলাই ডেগাৰখন আঁতৰাই দিলোঁ। আঁতৰাই দিয়াৰ পিছত তেওঁ মোক মানুহজন বগৰাই লৈ পেলাই খুব মানে গচকিলে, পিটিলে। গতিকে যদি আমাৰ গণতান্ত্ৰিক দেশখনত যদি এনেকুৱা যদি এজন মানুহ মাটিত দালালে, তেওঁ মাটিত দালাল কৰে। নুনমাটিৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে সংযুক্ত হৈছে। অজয়, মাটিৰ দালাল বুলি জানিব পৰা হৈছে পদ্ম দাস। কি সংঘাত দুয়োৰে মাজত, যাৰ পৰিণতিত বাৰে বাৰে হাতত ডেগাৰ তুলি লয়, দা তুলি লয়, পুনৰ হত্যাৰ চেষ্টা চলোৱা হ'ল এইগৰাকী প্রধান শিক্ষকক। শনিচকে জয়ন্ত মহানগরী যে ফরেস্ট গেট শান্তিনগর আছে নুনমাটি থানার অন্তর্গত, সেই শান্তিনগরতে ঘটনা সংঘটিত হয়েছে যে এখন স্কুলের প্রধান শিক্ষক প্রাণজিৎ সাউদক এজন অভিযুক্ত পদ্ম দাস বুলি কৈছে। পদ্ম দাসে তেওঁক বারম্বার আক্রমণ করেছে, আর ইতিমধ্যে আপনি জানাইছে যে পদ্ম দাসের বিরুদ্ধে কিন্তু কেইবাবাৰো থানাত এজাহাৰ দিয়া আছে। ইতিমধ্যে পদ্ম দাসে বিভিন্ন সময়ত অভিযোগ উত্থাপন হয়েছে যে পদ্ম দাসে স্কুলের যে খাদ্য আছে, সেই খাদ্যত বিষক্রিয়া করেছিল এবার প্রায় কেইবছরমান পূর্বে, আর সেই এটা কেস দিয়া হয়েছিল। আর তার পিছতে পদ্ম দাসে আক্রমণ করে এতিয়ালৈকে প্রায় 7-8 বার আক্রমণ করেছে, আর 7-8 বার এই মুহূর্তলৈকে কিন্তু নুনমাটি থানাত এজাহাৰ দাখিল কৰেছে। আৰ অভিযোগ অনুসৰি যি প্ৰধান শিক্ষকগৰাকী আছে, প্ৰধান শিক্ষকগৰাকীয়ে 8খনকৈ এজাহাৰ দাখিল কৰাৰ পিছতো কিন্তু নুনমাটি আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই পদ্ম দাসৰ বিৰুদ্ধে। অভিযোগ উত্থাপন কৰিছে প্ৰধান শিক্ষকগৰাকী। আৰু যোৱাকালি প্ৰধান শিক্ষকগৰাকীয়ে যেতিয়া স্কুললৈ গৈ আছিল, তেওঁ নিজৰ বাহনেৰে সেই বাহনেৰে যাই থকা অৱস্থাত পদ্ম দাস নামৰ লোকজনে আগচি ধৰিছিল, আৰু কাষতে তেওঁৰ বায়েকৰ ঘৰ আছিল, আৰু বায়েকৰ ঘৰৰ পৰা এখন ডেগাৰ লৈ আহা বুলি ইতিমধ্যে কৈছে আমাৰ আগত, আৰু ডেগাৰখন লৈ তেওঁক আক্ৰমণ কৰিছিল। আৰু এগৰাকী মহিলাই এই সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰি বাধা দিবলৈ আহিছিল, যদিও মহিলাগৰাকীও কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। আৰু পদ্ম দাসে যে আক্ৰমণ কৰিছিল প্ৰধান শিক্ষকগৰাকী, তাৰপিছত প্ৰধান শিক্ষকগৰাকী ভৰি আৰু হাতত কিন্তু আঘাত পাইছে। আৰু ইয়াৰ পিছতে কিন্তু লগালগে নুনমাটি থানাত এজাহাৰ দিছে। কিন্তু তেওঁ এটা অভিযোগ উত্থাপন কৰিছে, তেওঁ দুখেৰে প্ৰকাশ কৰিছে আমাৰ আগত, সংবাদ মাধ্যমৰ আগত, যে পূৰ্বতে 7খনকৈ এজাহাৰ দাখিল কৰাৰ পিছতো কিন্তু পদ্ম দাসৰ বিৰুদ্ধে নুনমাটি আৰক্ষীয়ে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, সেই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, আৰু তাৰে ফলস্বৰূপে পুনৰবাৰ তেওঁক এনেদৰে আক্ৰমণ কৰিল। আৰু হয়তো ভৱিষ্যতত বা অনাগত দিনত এনেদৰে আক্ৰমণ কৰিব পাৰে বুলি তেওঁ এতিয়া শংকাত ভুগিছে প্ৰধান শিক্ষকগৰাকীয়ে। জয়ন্ত, ধন্যবাদ অজয়। 7বাৰকৈ এজাহাৰ দাখিল কৰাৰ পাছতো নুনমাটি আৰক্ষীৰ গা লৰা নাই, যাৰ বাবে এতিয়া চৰম নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে। এনেদৰে দা হাতত তুলি লৈ আক্ৰমণ কৰি আহিছে, এবাৰকৈ বহুবাৰ আক্ৰমণৰ বলি হ'ল এইগৰাকী প্ৰধান শিক্ষক। কিন্তু এতিয়াও নুনমাটি আৰক্ষীয়ে কোনো পদক্ষেপ গ্ৰহণ কৰা নাই অভিযুক্তৰ বিৰুদ্ধে।